এজোপা ওল কচুৰ গছ, এয়া ডাল তিনিটা হয় ওপৰত, এনেকৈ গছডাল এডাল দিয়া হয় ওপৰত, সেই তিনিডাল হৈছে মানে প্ৰত্যেকত এনেকৈ তিনিডালে সেইটো তিনিডাল, সেইকেইডালো এনেকৈ চালে তিনিডালে আছে, তিনিডাল হৈ আছে, অঁ তলৰ পৰা এডলীয়া হৈ গৈ ওপৰত উঠি আহিছে, তাৰপিছত ইয়াত তিনিডলীয়া তিনিডলীয়া হৈ গৈছে। আহি পেলাই কি গ'ল ক'লে, এজোপা কি হয়, এজোপা আকণ গছ, অ' সেইযোৰ সেইজোপা সেইজোপা চিনি পাইছোঁ, সেইযোৰ সেইজোপা গছ যে এনেকুৱা ভৰিত কিবা বিষ হ'লে মানে যে লগাই যায় এই শিলগুটি লগত হেৰি কৰি তাপ দি, আকণ গছ এই ভৰি বিষ হয় নাই, আৰু কি কি কামত আহে, অঁ এই আকণ গছ, আৰু ওচৰতে আৰু গছ আছে, তাৰমানে ঔষধি গছে পৰিপূৰ্ণ হৈ আছে আপোনাৰ ইয়াত, এই দেখোন সৰু সুৰা পুখুৰী ওলাইছে, আৰু এইজোপা গছ ওচৰজোপা কি, এইযোৰ ওচৰজোপা এইজোপা নহয়, এইজোপা মানে হেৰি বাগানে গছ, এইযোৰ ঔটেঙা পিছফালে, তো ইয়াত দেখুৱাই দিলোঁ আপোনালোকক ওলকচু গছ।